কোকৰাঝাৰত বিজেপি নেতাৰ প্ৰৱেশ নিষেধ বহু খেদা দিলে কোচ ৰাজবংশীৰ লোকসকলে নমস্কাৰ সকলোকে মোৰ অন্য এটি নতুন ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাইছো আশা কৰোঁ আপোনালোক সকলোৱে ভালে আছে আৰু এই খবৰটো শুনি হয়তো আপোনালোকক সুখী হ'ব এতিয়া চাওক আমি গমেই পাই আছো কোচ ৰাজবংশীসকলৰ ওপৰত কেনেকুৱা ধৰণৰ অত্যাচাৰ সিদিনাখন প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল কোচ ৰাজবংশী লোকসকলে আৰু ওলাই অহাৰ পিছত ৰাতি যিটো আৰক্ষীৰ বৰ্বৰতা হ'ল বহু লোক এতিয়াও মেডিকেলত এডমিট হৈ আছে কিমান লোক আঘাত হৈছে কিমান লোকৰ কেনেকুৱা ক্ষতি হৈছে হয় নাই আৰু প্ৰতিবাদ কৰাটো জানো কিবা অসুবিধা আছিল বা প্ৰতিবাদ কৰাটো জানো কিবা অপৰাধ প্ৰতিবাদ কৰিব তেওঁলোকৰ নিজৰ অ অধিকাৰ বিচাৰিব অধিকাৰৰ কাৰণে তেওঁলোকে প্ৰতিবাদ কৰিব ওলাই আহিছে যদিওকে তেওঁলোকে বিচৰা ধৰণে ছয় জনজাতি জনগোষ্ঠীৰ জনজাতিকৰণটো কৰি দিয়া নাই এইখন চৰকাৰে সেয়েহে এই চৰকাৰৰ বিৰুদ্ধে তেওঁলোকে প্ৰতিবাদ কৰিবলৈ ওলাই আহিছিল সৰু দিনাখন নিশা ৰাতি আৰু তাৰে পিছত আৰক্ষীৰ বৰবৰতাত বহুত লোক আহত হ'ল নিহত হ'বলগীয়া হৈছিলে আহত বহুত লোক হৈছে আৰু সেয়েহে এতিয়া সেই মানে কচ ৰাজ লোকসকল জাগি আছে খঙাল হৈ আছে খঙত উগ্ৰমূৰ্তি ধাৰণ কৰিছে বহুত খঙাল হৈ পৰিছে আৰু সেইকাৰণে এইখন চৰকাৰৰ ওপৰত তেওঁলোকৰ খব আছে মানে খং আছে আৰু সেয়েহে আৰু এতিয়া সিদ্ধান্ত লৈছে কে এছ ডি চিয়ে যে তাত কোনো বিজেপি নেতাক প্ৰৱেশ কৰিব নোৱাৰিব লাগিলে সেয়া মুখ্যমন্ত্ৰীয়ে হওক মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হওক বা বিজেপিৰ ৰাজ্যিক বিজেপিৰ সভাপতি দিলীপ শইকীয়াই হওক জয়ন্ত মল্ল বৰুৱাই হওক যিকোনো নেতাই নহওক কিয় কোনো বিজেপি নেতা কচ ৰাজবংশী এলেকাত প্ৰৱেশ কৰিব নোৱাৰিব কে এছ ডি চিৰ পৰা এই মানে জাননী দিছে ভালে করছে আর যদি কোনো কোচ রাজবংশী লোক যদি বিজেপি আছে বিজেপির কর্মী হয়ে আছে বিজেপির সক্রিয়ভাবে জড়িত হয়ে আছে হলে বিজেপি অতি সালে ত্যাগ করিছে আর বিজেপির নেতাস গলে পহু খেদা পহু খেদা দিব পেছে বিশেষ কই বিশ্বজিৎ দৈমারি তেখেতৰ নামটো উল্লেখ করেছে বিশ্বজিৎ দৈমারি হেন বিজেপির এজন দালাল তো সদায় নিজের কথা চিন্তা করে বিশ্বজিৎ দৈমারিয়া জাতির কথা নাভাবে কোনো মানুষের কথা জনতাৰ জনসাধাৰণৰ কথা নাভাবে তেওঁ নিজৰ স্বাৰ্থ লাভৰ বাবে কাম কৰি যা জাতিৰ এজন বিজেপি দালাল সেইকাৰণে বিশ্বজিত দৈমাৰী যদি কোচ ৰাজবংশী থকা এলেকাত যদি সোমাই তেনেহ'লে পশু খেদাৰিব দিছে এইটো নিৰ্দেশ আহিছে কে এছ ডি চিৰ পৰা বহুত ভাল কথা হয়নে আচলতে এই কামটো হ'ল কিয় বা হ'ব পাৰে কিয় সিদিনা ইমান এটা গণ্ডগোল হৈ গ'ল কোচ ৰাজবংশী সেই এলেকাত কেনেকুৱা প্ৰতিবাদ হৈছিল আৰু প্ৰতিবাদৰ বিৰুদ্ধে কি হল আৰক্ষীৰ বৰ্বৰতা এতিয়া আমি শুনিব পাৰিছো দুজন আৰক্ষীক ৰিজাৰ্ভ ক্ল'জ কৰিছে আৰু তাৰে ধুবুৰীৰ এছ এছ পি লীনা দলে তদন্ত আওতালৈ অনা গম পালো কিন্তু কি হল সবিশেষ এতিয়ালৈকে মই নিজৰ অৱশ্যে পোৱা নাই বাৰু যি কি নহওক এইবোৰ ক'লৈ জানো কিবা এতিয়া লাভ হ'ব যি হ'ল হ'ব লগাখিনি হৈয়ে গ'ল কিন্তু এতিয়া তেওঁলোকে বিচাৰিছে ছয় জনগোষ্ঠীৰ জনজাতিকৰণ হ'ব লাগে কিন্তু হৈছেনে এতিয়া আমাৰ মুখ্যমন্ত্ৰীয়ে কৈছে এই কামটো নৱেম্বৰলৈকে লৈ যাব নৱেম্বৰতহে ঠিক হ'ব হে ন আৰু এই কামটো হৈছে কংগ্ৰেছৰ দিনতে এই য'ত লাগি গৈছে গতিকে আমাৰ মুখ্যমন্ত্ৰীয়ে য'তে নাযাওক কিয় যিয়ে সমস্যা নহওক কিয় তেওঁ প্ৰথমে কংগ্ৰেছৰ গাড়ী থালাটো মাৰি কথাখিনি কয় তেওঁ যি প্ৰতিশ্ৰুতি দিছিল যেতিয়া ইলেকশ্যন আহিছিল ইলেকশ্যনৰ নিৰ্বাচন সেই সভা পাতিছিল আৰু তেতিয়া ভাষণ দিছিল প্ৰতিশ্ৰুতি দিছিল জনসাধাৰণৰ মাজত যে ছয় জনগোষ্ঠীৰ জনজাতিকৰণটো প্ৰথমেই কৰিম কিন্তু কৰিলে জানো কৰা নাই এতিয়া আকৌ ইলেকশ্যন আহিছিল বৰ্তমান এতিয়া বি টি আৰৰ ইলেকশ্যন বি টি চিৰ ইলেকশ্যন একেবাৰে সমাগত আৰু বি টি চিৰ ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত এনেকুৱা এটা ঘটনা বিজেপি নেতা কোকৰাঝাৰত প্ৰৱেশ নিষেধ ট'টেলি নিষিদ্ধ কৰি দিছে বিজেপি নেতা কোনেও তাত যাব নোৱাৰে ট'টেলি নিষিদ্ধ কৰি দিছে আৰু এই কথাটো শুনি হয়তো বহু দূৰ ভালো লাগিব আৰু বহুতে বেয়া পাব যিসকল বিজেপিৰ মানে ছাপৰ্টাৰ বা বিজেপিক যে ভাল পায় মামাৰ আঁচনিত ভুল যাই থকা ব্যক্তি কিছুমান আছে ন সেইসকলে হয়তো বেয়া পাব কিন্তু কোকৰাঝাৰৰ নিচিনা এজন মানে এটা ইমান ধুনীয়া সুন্দৰ ঠাই আৰু তাতে যিহেতুকে কোকৰাঝাৰত এতিয়া ইলেকশ্যন আহি আছে আৰু ইলেকশ্যনৰ প্ৰাক মুহূৰ্তত কে এছ ডি চিয়ে নিৰ্দেশ দিছে যে তাত কোনো বিজেপি নেতাক প্ৰৱেশ কৰিব নোৱাৰে এতিয়া কৰক তেওঁলোকে নিৰ্বাচনৰ প্ৰচাৰ কৰক এতিয়া কৰিব পাৰিবনে আৰু বিশেষকৈ বিশ্বজিত দৈমাৰী তেওঁ এজন বিজেপিৰ দালাল কিয় হল তেওঁক কৈছে বিজেপিৰ দালাল তেওঁ হেনো অসমৰ তেওঁ হেনো বি টি চিত তেওঁ কোকৰাঝাৰৰ জনসাধাৰণৰ জনতাৰ কথা চিন্তা নকৰে এতিয়া চাওক কেনেকুৱা ধৰণৰ গণ্ডগোল হ'ব গৈছে আচলতে আমাৰ এই বিজেপি চৰকাৰখনে মিছা প্ৰতিশ্ৰুতি ভুৱা বাতৰি দি তেওঁলোকে ভুৱা প্ৰচাৰ কৰিহে ভোট লয় তেওঁলোকৰ এটাই কাৰণ যিকোনো প্ৰকাৰে ভোট ল'ব লাগে আৰু মই ক্ষমতালৈ আহিব লাগে মই শাসন চলাব লাগে আৰু চলাৰ পিছত যেতিয়া চকীখন ল'ম তাৰে পিছত জনসাধাৰণৰ যি হয় হৈ থাকিব জাষ্ট মাত্ৰ আমি তালি কেইটামান লোৱাৰ কাৰণে ভোট কেইটামানৰ আশাত চকীখনৰ আশাত আমি যি মন যায় তাকে ইলেকশ্যনৰ আগত নিৰ্বাচনৰ সভাত আমি ক'ব লাগে আৰু তালি বজাব লাগে আৰু আমি সেইমতে ভোটত জিকি ইলেকশ্যনত জিকি আমি আসনখন ল'ব লাগে আচলতে বিজেপি চৰকাৰখনে সেইটোৱে চিন্তা কৰে তাৰে পিছত নিৰ্বাচন যোৱাৰ পিছত কোনো কাকো ঘূৰি নাচায় এতিয়া কেনেকুৱা পালে মজাটো যিহেতুকে বিশ্বজিত দৈমাৰী গ'লে তাত বহু খেদা দি পাইছে আৰু কোনো বিজেপি নেতাক প্ৰৱেশ তাত ট'টেলি বন্ধ কৰি দিলে প্ৰৱেশ নিষেধ এতিয়া কেনেকুৱা পাইছে যিহেতুকে ইলেকশ্যন একে সেই কামটোৰ প্ৰতিশ্ৰুতি দিয়ক ভোট লওক জয়যুক্ত হওক কাম কৰক সেইটোৱে জনসাধাৰণে সিমানখিনিয়ে বিচাৰে গতিকে জনসাধাৰণে মন যদি জয়ে কৰিব নোৱাৰে তেনেহলে তাত কি যুক্তিত কি আশাৰে ভোট বিচাৰি যাব সেইকাৰণে এতিয়া জনসাধাৰণে একত্ৰিত হৈছে আপোনালোকৰ বিৰুদ্ধে